নমস্কাৰ আপোনাক দ্রুত সংবাদলৈ স্বাগতম মই কৃপাঞ্জল আজি 52 বছৰত ভৰি দিলে যুৱ প্ৰজন্মৰ হাৰ্ট থ্ৰব জুবিন গাৰ্গে সোশ্যাল মিডিয়াত অনুৰাগীয়ে শুভেচ্ছাৰে উপচাই পেলাইছে জুবিনক ঠায়ে ঠায়ে জুবিন ফেন ক্লাবে আয়োজন কৰিছে জন্মদিনৰ বিশেষ কাৰ্যসূচী নিশা 12 বজাত কেক কাটি অনুৰাগীসকলে পালন কৰিছে জুবিনৰ জন্মদিন অৱশ্যে অসুস্থতাৰ বাবে চিকিৎসকে কোনো অনুষ্ঠানলৈ নাযাবলৈ আহ্বান জনাইছে অসুস্থতাৰ বাবে নিশা অনুৰাগীকো সাক্ষাৎ কৰিব নোৱাৰিলে জুবিন গাৰ্গে তিনি দশকজোৰা এই সুদীৰ্ঘ পৰিক্ৰমাত জুবিন গাৰ্গে গাই গৈছে ইটোৰ পিছত সিটো জীৱনমুখী গীত যাৰ গীতত বলিয়া লাখ লাখ লোক কেতিয়াবা যদি আৰ্টজনক সহায় কৰিছে কেতিয়াবা নিজেই সোমাইছে বিতৰ্কৰ মাজত তাৰ মাজতো জুবিন গাৰ্গ সদায় জুবিন গাৰ্গে জুবিন গাৰ্গৰ জন্মদিন উপলক্ষে জাগিৰোদ জুবিন ফেন ক্লাবৰ বিশেষ কাৰ্যসূচী গীত মাতেৰে অনুৰাগীসকলে উদযাপন কৰিছে জুবিন গাৰ্গৰ 51 সংখ্যক জন্মদিন শিল্পীগৰাকীৰ বিশেষ দিনটোত গীত গাই শুভেচ্ছা জ্ঞাপন জুনিয়ৰ জুবিন খ্যাত ইয়াদুল আলিম শিৱসাগৰতো হাৰ্ট থ্ৰব জুবিন গাৰ্গৰ 51 সংখ্যক জন্মদিন উদযাপন কৰিছে অনুৰাগীসকলে অনুৰাগীসকলে ভিন্ন কাৰ্যসূচীৰে উদযাপন কৰিছে জুবিন গাৰ্গৰ জন্মদিন জুবিন গাৰ্গৰ সুস্বাস্থ্য কামনাৰে শিৱদৌলত বন্তি প্ৰজ্বলন কৰিছে অনুৰাগীসকলে বৰপেটাৰ এগৰাকী জুবিন অনুৰাগীয়ে ব্যতিক্ৰমভাৱে উদযাপন কৰিলে জুবিনৰ উপজাতিনটো নিৰ্জু আৰ দাস নামৰ যুৱকগৰাকীয়ে কাগজত বালি মছলা গুড়িৰে জুবিনৰ বিভিন্ন ছবি অংকন কৰিছে নলবাৰীত জুবিন গাৰ্গৰ উপজাতিন পালন কৰা হৈছে নলবাৰীৰ শান্তি নিবাস অনাথ আশ্ৰমত নলবাৰী জুবিন গাৰ্গ ফেন ক্লাবৰ উদ্যোগত কেক কাটি লগতে বৃক্ষৰোপণ কৰি উদযাপন কৰা হৈছে ডিব্ৰুগড়তো জুবিন গাৰ্গৰ জন্মদিন পালন কৰিছে অনুৰাগীসকলে জুবিনৰ জন্মদিনৰ লগত সংগতি ৰাখি ফেন ক্লাবৰ সদস্যসকলে বৃক্ষৰোপণৰ লগতে কেতবোৰ অন্য কাৰ্যসূচীও হাতত লৈছে অনুৰাগীসকলে জুবিনৰ আশু আৰোগ্য কামনা কৰিছে মৰাণত হিট এণ্ড ৰান 4 কিলোমিটাৰ পৰ্যন্ত এখন বাহনে চঁচৰাই নিলে এজন লোকক মুমূৰ্ষু অৱস্থাত লোকজনক উদ্ধাৰ কৰিছে আৰক্ষীয়ে লগে লগে মৃত্যু হৈছে অৱশ্যে লোকজনৰ নিহত লোকগৰাকীৰ পৰিচয় এতিয়ালৈকে উদ্ধাৰ হোৱা নাই মৰাণৰ ট্ৰাফিক পইণ্টৰ কাষত প্ৰথমে এখন ইন'ভাই খুন্দিয়াইছিল লোকগৰাকীক বিপৰীত দিশৰ পৰা অহা এখন ছুইফ্ট ডিজায়াৰে লোকগৰাকীক 4 কিলোমিটাৰ পৰ্যন্ত চঁচৰাই লৈ যায় লগে লগে FRUত লোকজনক ভৰ্তি কৰায় যদিও চিকিৎসকে মৃত ঘোষণা কৰে ছমাহে খহনীয়াৰ বাবে যাতায়াত বন্ধ হৈ থকা বজালীৰ এখন পকী দলং বজালীৰ ঐতিহাসিক ভোগেশ্বৰী মন্দিৰৰ পিপলা মানিকপুৰ হৈ বাক্সা জিলা সংযোগী গুৰুত্বপূৰ্ণ পথটোৰ ওপৰৰ এখন পকী দলং বিগত বানত দলংখনৰ সন্মুখভাগ এনেদৰে খহনীয়াৰ পিছত আজিলৈকে লোক নিৰ্মাণ বিভাগে মেৰামতি নকৰিলে দলংখনৰ 100 মিটাৰ দূৰত্বত পথ খহনীয়া হৈ পুখুৰী সৃষ্টি হোৱাত ৰাইজে দিছে বাঁহৰ সাঁকো আৰু তেনে পৰিস্থিতিৰ মাজতে দৈনিক যাতায়াত কৰিছে অঞ্চলবাসীয়ে চানমাৰী আৰক্ষীৰ জালত মোষ্ট ৱান্টেড প্ৰবঞ্চক গ্ৰেপ্তাৰ আৰ্যনগৰৰ বাপ্পা দে দীৰ্ঘদিনে আৰক্ষীৰ মূৰৰ কামোৰণি আছিল এই প্ৰবঞ্চকটো বাপ্পাৰ বিৰুদ্ধে বিভিন্ন থানাত ৰুজু হৈ আছে গোচৰ চানমাৰী পাণবজাৰ পল্টন বজাৰ থানাত ৰুজু হৈ আছে গোচৰ ফ্লেট দিয়াৰ নামত বাপ্পাই বিভিন্ন গৰাকীৰ পৰা কৌশলেৰে লুটিছে ধন অপহৰণৰ গোচৰো ৰুজু হৈ আছে বাপ্পাৰ বিৰুদ্ধে বাপ্পা আৰক্ষীৰ জালত পৰাৰ পিছতে ধন বিচাৰি ভিৰ কৰিছে বহুজনে হাতী মানুহৰ সংঘাতেৰে জৰ্জৰিত গোৱালপাৰাত পুনৰ অঘটন বন্যহস্তীৰ আক্ৰমণত থিতাতে মৃত্যু হৈছে এগৰাকী লোকৰ লবৰ বাগানলৈ গৈ থকাৰ সময়তে বন্যহস্তীৰ আক্ৰমণ কৰিলে মৃত লোকগৰাকীৰ নাম নৰেশ্বৰ ৰাভা নৰেশ্বৰ ৰাভাক আক্ৰমণ কৰি দহিকতা বনাঞ্চললৈ ৰাওনা হৈছে হাতীটো বৰ্তমানেও দহিকতা অঞ্চলত মুক্ত বিচৰণ কৰি আছে অকলশৰীয়া হাতীটোৱে হাতীৰ মুক্ত বিচৰণক লৈ আতংকিত হৈছে ৰাইজ বতদ্ৰৱাত মুখ্যমন্ত্ৰী আৰু আজমলক তীব্ৰ সমালোচনা কৰিছে কংগ্ৰেছ সাংসদ গৌৰৱ গগৈয়ে কংগ্ৰেছৰ উত্থান ঘটাৰ সময়ত বদৰুদ্দিন আজমলক সাম্প্ৰদায়িক বিষবাস্প বিয়পোৱাৰ বাবে মুখ্যমন্ত্ৰীয়ে নিৰ্দেশ দিয়াৰ অভিযোগ গৌৰৱ গগৈ মুকলি হ'ল বনাঞ্চলৰ মাজত সুদীৰ্ঘ 35 বছৰে বন্ধ হৈ থকা ঐতিহাসিক ডিগবৈ নাজিৰাটিং দুৱাৰমৰা সংযোগী পথ কোনো চৰকাৰী আঁচনিৰ পৰিৱৰ্তে স্থানীয় বিধায়ক সুৰেণ ফুকনে নিজেই ধন খৰচ কৰি পথটো যাতায়াতৰ সুচল কৰি তুলিছে পথটো আনুষ্ঠানিকভাৱে মুকলি কৰিছে বিধায়ক ফুকনে দুৱাৰমৰা বনাঞ্চলৰ মাজেদি যোৱা পথটোৱে ডিগবৈৰ পৰা ফিলবাৰী ডুমডুমালৈ সংযোগ চমু কৰিছিল কিন্তু 1992 চনত পথটোৰ কেইবাটাও কালভাৰ্ট ভাঙি যোৱাত পথটোৰে যাতায়াত বন্ধ হৈছিল অৱশেষত বিধায়কগৰাকীৰ প্ৰচেষ্টাত পথটো মুকলি হ'ল আঘোণৰ পথাৰত সোণকুটি চপোৱাৰ সময়ত কৃষকৰ বুৰত পৰিছে এতিয়া গ্ৰামটাউনত পকিবলৈ লোৱা ধান খেতিডৰাত সোণ পোকৰ কাণ্ড গোৱালপাৰাৰ আগিয়াৰ ৰামপুৰৰ খেতিপথাৰতো সোণ পোকৰ আক্ৰমণত মূৰে কঁপালে হাত দিছে কৃষকে সোণ পোকৰ উপদ্ৰৱৰ বাবে আঘোণৰ আৰম্ভণিতে কাটিব লগা হৈছে কেঁচা ধান মুখাশিল্পৰে সমাদৰ লাভ কৰা হাতীচুঙৰ বৃন্দাবন মঞ্চ দেৱব্ৰত বৰাই একান্ত প্ৰচেষ্টাত ৰাসলৈ সাজু হৈছে বৃন্দাবন মঞ্চ অঘাসুৰ বকাসুৰ চলিত মৌৰা শংখচুৰৰ প্ৰৱেশ বিশেষকে ধৰি ৰাসত ব্যৱহৃত প্ৰায় সকলো সামগ্ৰী ইতিমধ্যে তৈয়াৰ কৰি ওলোৱা হৈছে বিগত বৰ্ষত সাফল্যৰ পাছত এইবাৰ ৰাইজৰ সঁহাৰি পাব বুলি আশাবাদী বৃন্দাবন মঞ্চ
কলিয়াবৰত ৰাখলীলাৰ আয়োজনক লৈ ব্যাপক প্ৰস্তুতি আখৰাত ব্যস্ত হৈছে কলাকুশলী খোলতালৰ ধ্বনিৰে ৰজন জনাইছে কলিয়াবৰৰ আকাশ বতাহ শ্ৰী শ্ৰী শ্ৰৱণী সত্ৰৰ কলাক্ষেত্ৰত কলিয়াবৰ সত্ৰ মহাসভাৰ ভগ্নী সংগঠন সতী ৰাধিকা মহিলা তীৰ্থৰ উদ্যোগত আয়োজন কৰা হৈছে শ্ৰীকৃষ্ণৰ ৰাখলীলা গহপুৰৰ দক্ষিণাঞ্চলৰ ভলুকাকুৰি পাৰঘাটত শ শ বিঘা মাটিত কৰা হৈছে সৰিয়হৰ খেতি চালে চকুৰুৱা হৈ পৰিছে সমগ্ৰ পৰিৱেশ মনোৰম পৰিৱেশ উপভোগ কৰিবলৈ প্ৰতিদিনে অঞ্চলটোলৈ আহিছে বহু লোক অঞ্চলটোত সৰিয়হ খেতিৰে স্বাৱলম্বীও হৈছে বহু লোক কলিয়াবৰৰ নলতলিত পথ দুৰ্ঘটনা অচিনাক্ত বাহনে মহতিয়াই নিছে বাইক আৰোহীক দুৰ্ঘটনাত থিতাতে নিহত হৈছে এগৰাকী মহিলা শোকাবহ পথ দুৰ্ঘটনাত থিতাতে নিহত হৈছে মামণি দাস নামৰ মহিলাগৰাকী আহত হৈছে শৈলেশ দাস নামৰ এগৰাকী ৰঙাপৰাত বন্য হস্তীৰ মুক্ত বিচৰণ খাদ্যৰ সন্ধানত বনাঞ্চলৰ পৰা ওলাই আহিছে বন্য হস্তীৰ এটা বৃহৎ জাক বন্য হস্তীৰ জাকটোক মুক্ত বিচৰণ কৰি থকা দেখি আতংকিত হৈছে অঞ্চলবাসী দীৰ্ঘদিনৰে পৰাই অঞ্চলটোত অব্যাহত আছে এনেকৈ হাতী মানুহৰ সংঘাত বন্য হস্তীৰ জাকটোৱে বাগিচা অঞ্চলৰ পৰা ওলাই আহি জনবসতি অঞ্চলৰ ঘৰ দুৱাৰ ভাঙি তহিলং কৰাৰ লগতে মানুহৰ ওপৰতো আক্ৰমণ চলাইছে বন বিভাগৰ বিৰুদ্ধে ক্ষোভ উজাৰিছে ৰাইজে ৰঙিয়াত ভোটাৰ্ছ পাৰ্টি ইণ্টাৰনেশ্যনেল দলৰ প্ৰতিষ্ঠা দিৱস উদযাপন কৰা হৈছে লোকসভা নিৰ্বাচনৰ পূৰ্বে কঁকালত টঙালি বান্ধিছে ভোটাৰ্ছ পাৰ্টি ইণ্টাৰনেশ্যনেল চমুকৈ ভি পি আই দলটোৱে কেৱল সহস্ৰাধিক জনতাৰ উপস্থিতিত ভোটাৰ্ছ পাৰ্টি ইণ্টাৰনেশ্যনেল দলৰ প্ৰতিষ্ঠা দিৱস উদযাপন কৰা হৈছে অৰুণাচল প্ৰদেশৰ চাংলাঙত আছাম ৰাইফলছৰ গুলীচালনা মাছ মাৰিবলৈ যোৱা যুৱকলৈ আছাম ৰাইফলছৰ গুলী এজন যুৱকৰ ভৰিত গুলী লাগিছে গুলীচালনাৰ ঘটনাক লৈ খাৰচাঙত উত্তপ্ত পৰিস্থিতি সাতদিনে উত্তৰাখণ্ডৰ টানেলত আবদ্ধ হৈ আছে 41গৰাকী শ্ৰমিক যাক উদ্ধাৰত ব্যৰ্থ হৈছে চৰকাৰ প্ৰশাসন ঘটনাস্থলীত ধাৰাবাহিক ভূমিস্খলনৰ বাবে উদ্ধাৰ অভিযানত বাধাৰ সৃষ্টি হৈছে দিন বাগৰাৰ লগে লগে আবদ্ধ শ্ৰমিকৰ পৰিয়ালৰ মাজত হাহাকাৰ পৰিস্থিতিৰ সৃষ্টি হৈছে উত্তৰ কাশীৰ চিল্কিয়াৰা টানেলত আবদ্ধ হৈ থকা অসমৰো দুইগৰাকী শ্ৰমিক আছে বায়ুসেনাৰ সহযোগত এন ডি আৰ এফ এছ ডি আৰ এফে ধাৰাবাহিক অভিযান চলাই আহিছে যদিও সফল হ'ব পৰা নাই ধাৰাবাহিক ভূমিস্খলনৰ ফলত উদ্ধাৰ অভিযানত বাধাৰ সন্মুখীন হৈছে আনহাতে আবদ্ধ শ্ৰমিকৰ উদ্ধাৰৰ বাবে অনা দ্বিতীয়টো ড্ৰিলিং মেচিনো ভাঙি পৰাত থমকিব লগা হৈছে অভিযানকাৰী দলটো ফলত বায়ুসেনাৰ C-17 গ্লোবমাষ্টাৰ বিমানেৰে দেৰাডুনৰ পৰা অনা হৈছে অত্যাধুনিক মেচিন টানেলৰ ভিতৰত 41গৰাকী শ্ৰমিক আবদ্ধ হৈ থকাৰ কথা জনাইছে দুৰ্যোগ ব্যৱস্থাপনা বিষয়া দেৱেন্দ্ৰ পাটৱাৰে টানেলত আবদ্ধ শ্ৰমিকসকলৰ প্ৰতি দুঘণ্টাৰ মূৰে মূৰে বাদাম পোৰা চজিনা পপকৰ্ণ আৰু ঔষধ পাইপৰ জৰিয়তে যোগান ধৰি থকা হৈছে বাইহতা চাৰিআলিৰ বেজেৰাত ভয়ংকৰ অগ্নিকাণ্ড বেজেৰা চকত থকা কেইবাখনো দোকান ভস্মীভূত জুইৰ লেলিহান শিখাই আৱৰি ধৰিছে কেইবাখনো দোকান কেৱল লক্ষাধিক টকাৰ বয়বস্তু ভস্মীভূত শ্বৰ্ট চাৰ্কিটৰ ফলত এই অগ্নিকাণ্ডৰ ঘটনা নলবাৰীত চিলনী চোৰৰ সন্ত্ৰাস কথা পাতি থকা অৱস্থাতে চিলনী চোৰে থপিয়াই নিলে মোবাইল নলবাৰীৰ শুশ্ৰূষা হাস্পতালৰ সন্মুখত এইটো ঘটনা নৱনীতা বৰ্মন নামৰ এগৰাকী অধ্যাপিকাৰ হাতৰ পৰা বাইকত অহা দুই চিলনী চোৰে থপিয়াই নিলে মোবাইল বিজেপি মিত্ৰজোঁটে আৰম্ভ কৰিছে প্ৰাক নিৰ্বাচনী কুচকাৱাজ গোগামুখত ভাৰতীয় জনতা পাৰ্টীৰ গণসমাৱেশ হাজাৰ হাজাৰ দলীয় কৰ্মীৰ অংশগ্ৰহণ সমাৱেশত উপস্থিত শিক্ষামন্ত্ৰী ৰণোজ পেগু সাংসদ প্ৰদান বৰুৱা লোকসভা নিৰ্বাচনত যিকোনো আসনতে প্ৰতিদ্বন্দ্বিতা আগবঢ়াব পৰাকৈ আঞ্চলিক দল অগপ সাজু হৈছে তেজপুৰত এই মন্তব্য কৰিছে অগপৰ কাৰ্যকৰী সভাপতি কেশৱ মহন্তই সময়ত মিত্ৰজোঁটৰ মজিয়াত আসনৰ সংখ্যা অসম গণ পৰিষদে সদৰি কৰিব বুলি মন্তব্য কৰিছে মহন্ত অসম প্ৰদেশ যুৱ কংগ্ৰেছৰ নেতৃত্বত সমগ্ৰ অসমত চলি থকা য়ুথ জোৰ যাত্ৰা আহি উপস্থিত হৈছে যোৰহাট জিলাত লোকসভাৰ বিৰোধী উপ দলপতি তথা সাংসদ গৌৰৱ গগৈ ৰাণা গোস্বামী ভাস্কৰ বৰুৱা আৰু প্ৰদেশ যুৱ কংগ্ৰেছৰ নেতৃত্বত উপস্থিত হৈছে যোৰহাট ষ্টেডিয়াম প্ৰাংগণত কোকৰাঝাৰৰ চৰাইখোলাত অসম আৰক্ষীৰ দীক্ষান্ত সমাৰোহ 5 মাহৰ কঠোৰ অনুশীলন প্ৰশিক্ষণৰ অন্তত দীক্ষান্ত সমাৰোহ দীক্ষান্ত সমাৰোহত 7ম অসম আৰক্ষী বাহিনীৰ 202গৰাকী এ পি আৰ অ' 62ম অসম আৰক্ষী বাহিনীৰ 217গৰাকী এ পি আৰ অ' আৰু 8ম অসম আৰক্ষী বাহিনীৰ 79গৰাকী মহিলা এ পি আৰ অ'ই অংশগ্ৰহণ কৰিছে লাহৰিঘাটৰ ভুৰা গাঁৱৰ পাভকাটি চাপৰিত গঁড়ৰ আক্ৰমণত আহত হৈছে দুজনকৈ লোক পাভকাটি চাপৰিত ঘাঁহ কাটিবলৈ যোৱা ব্যক্তি দুজনক গঁড়ে আক্ৰমণ চলাইছে ছট পূজাৰ বাবে সম্পূৰ্ণৰূপে সাজু হৈছে গুৱাহাটীৰ সোণচালি ঘাট ছট পূজা উপলক্ষে সম্পূৰ্ণ বৈদিক নীতি নিয়ম অনুযায়ী দেওবাৰে আবেলি সূৰ্য অস্ত সময়ত আৰু পৰহি সোমবাৰে পুৱা সূৰ্য উদয় সময়ত ব্ৰহ্মপুত্ৰৰ পাৰত সূৰ্য দেৱতাক পূজা আৰু স্মৰণ কৰা হ'ব গোৱালপাৰাৰ ঐতিহ্যমণ্ডিত শিক্ষানুষ্ঠান ওপৰতলা ছিনিয়ৰ বেচিক স্কুলৰ শতবৰ্ষ মহোৎসৱ অনুষ্ঠান শতবৰ্ষ অনুষ্ঠান উপলক্ষে পুৱা পতাকা উত্তোলন আৰু শ্বহীদ তৰ্পণেৰে দিনটোৰ কাৰ্যসূচীসমূহ আৰম্ভ হয় কাইলৈ দিনৰ ভাগত উলিওৱা হ'ব সাংস্কৃতিক শোভাযাত্ৰা বজাৰ উত্তৰ বিদ্যানগৰত হত্যাকাৰীক গ্ৰেপ্তাৰ কৰা হৈছে মানিক দাস নামৰ হত্যাকাৰীটোক আটক মানিক দাসৰ আক্ৰমণত প্ৰাণ হেৰুৱাইছিল নিখিল দাস নামৰ পথচাৰীগৰাকীয়ে ৰাজপথতে মানিকে আক্ৰমণ কৰিছিল নিখিলক
নগাঁর বরদুয়া থানার পর কোচবিহারের মধুপুর সত্রলে খোজকাড়ি যাত্রা করেছে কলিয়াবরের এগারী জ্যেষ্ঠ নাগরিকে জ্যেষ্ঠ নাগরিক সকলের মনোবল বৃদ্ধির সুস্বাস্থ্যর সজাগতার প্রায় 450 কিলোমিটার খোজকাড়ি কলিয়াবরের উলুমণি গাঁর বিপিন চন্দ্র খনিকরে দেওবারে বিশ্বকাপের ফাইনেলত ক্রিকেট বিশ্বর দুই মহারথী ভারত আর অস্ট্রেলিয়ার অনবদ্য ক্রিকেটের উপরই আরম্ভণির পর শেষলে বিশ্ববাসী দেখব নানান তাত জাকজমকিয়া আর সালে চকু চাট মারি ধরা কার্যসূচী চ্যাম্পিয়নক আদরণি জানাবলে আহমেদাবাদের নরেন্দ্র মোদী স্টেডিয়ামক আটক ধুনিয়া করে সজাই তোলা হয়েছে চ্যাম্পিয়ন দলক শুভেচ্ছা জানাবলে স্টেডিয়ামত 1200 ড্রোনের সঙ্গে স্টেডিয়ামের আকাশত চ্যাম্পিয়ন বোর্ড গঠনের ব্যবস্থা করা হয়েছে সামরণি অনুষ্ঠান আইপিএলের দরে জাকজমকিয়া করে তুলবলে সকল আয়োজন সম্পূর্ণ করেছে ভারতীয় বায়ুসেনার সূর্য কিরণ প্রদর্শন করা হব খেলর আরম্ভণিতে ইয়ার ইতিমধ্যে স্টেডিয়ামত শুক্রবারে অনুশীলন সম্পন্ন হয়েছে খেলর টস করার এঘণ্টা আগতে সূর্য কিরণ একরোবেটিক দলে আকাশমার্গের সেলুট জানাব ফাইনেলত উপনীত হওয়া দুইটা দলক ফিল্ড অফ প্লে নামের এক দৃষ্টিনন্দন সংগীত আর নৃত্যরও কার্যসূচী আছে এই আকর্ষণীয় অনুষ্ঠানত অংশ লব সংগীতজ্ঞ প্রীতম আদিত্য গার্ভিকে ধরে 500 অধিক গায়ক নৃত্যাঙ্গনা আর কলা কৌশলেও থাকব দেবা দেবা লেহরা দো দিল জসন বলে আর আইসিসি সিডব্লিউসি 23 থিম সং প্রদর্শন করা হব আনহাতে প্রথম ইনিংসর শেষত আর দ্বিতীয় ইনিংসর আগে আগে প্রদর্শন করা হব 90 সেকেন্ডর বিদ্যুৎ সঞ্চারী লেজার আর লাইট শো ইয়ার ব্রিটেনের একটা প্রোডাকশন কোম্পানিক দায়িত্ব দিয়া হয়েছে ফাইনেলের আগে আগে আয়োজন করা হব প্যারেড অব চ্যাম্পিয়ন্স নামের এক অভিবাদন অনুষ্ঠান এই প্যারেডত ভাগ লব পূর্বর সকল বিশ্বকাপ চ্যাম্পিয়ন দলের অধিনায়ক ইমরান খানের বাহিরে ক্লাইভ লয়েড কপিল দেব এলেন বোর্ডার অর্জুনা রানাতুঙ্গা স্টিভ ও রিকি পন্টিং মহেন্দ্র সিং ধোনি মাইকেল ক্লার্ক আর ইয়ন মার্গানকে ধরে সকল চ্যাম্পিয়ন অধিনায়ক উপস্থিত থাকিব দেওবারে বিশ্বকাপের ফাইনেলত বিশ্বর কেবাগী শীর্ষ নেতা উপস্থিত থাকিব দেশের প্রধানমন্ত্রী নরেন্দ্র মোদী বিশ্বকাপের ফাইনেল চাবলে যাব অস্ট্রেলিয়ার উপ প্রধানমন্ত্রীও ফাইনেল খেলার সময় স্টেডিয়ামত উপস্থিত থাকিব কাইলৈ ছট পূজা তিনিচুকীয়াৰ দেৱীপুখুৰীত ছট পূজাৰ ব্যাপক প্ৰস্তুতি তিনিচুকীয়াৰ দেৱীপুখুৰীৰ ঘাটতো ছট পূজাৰ প্ৰাকমুহূৰ্তত পেণ্ডেল নিৰ্মাণ কৰা পৰিষ্কাৰ কৰাত ব্যস্ত হৈছে কমিটিৰ সদস্য গোসাইগাঁৱৰ কাছিয়াবাৰীত বিজেপিৰ বিশাল জনসভা আগন্তুক লোকসভা নিৰ্বাচনৰ প্ৰতি লক্ষ্য ৰাখি গেৰুৱা দলটোৱে কাছিয়াবাৰীত আয়োজন কৰিছে বিশাল জনসভাৰ জনসভাত অংশগ্ৰহণ কৰি বিটিআৰত হোৱা উন্নয়নৰ কথা দোহাৰিছে অশোক সিংহলে কেইবাশ বিজেপি কৰ্মী উপস্থিত থকা সভাখনত অংশগ্ৰহণ কৰি মন্ত্ৰী সিংহলে কৈছে যে বিটিআৰত এতিয়া পূৰ্বৰ পৰিৱেশ আৰু নাই বঙাইগাঁওৰ মিশন ব্যৱস্থাপনা গোটৰ উদ্যোগত বঙাইগাঁও জিলাৰ লাইব্ৰেৰী প্ৰাংগণত ডি ডি ইউ জি কে ৱাই জব মেলা আৰম্ভ হৈছে উক্ত জব মেলাত অসম জিলাখনৰ বহুসংখ্যক যুৱক যুৱতীয়ে অংশগ্ৰহণ কৰিছে বক্সাৰ মুছলপুৰত জিলা পশুপালন বিভাগৰ উদ্যোগত গাহৰি পালনৰ প্ৰশিক্ষণ দিয়া হৈছে বড়োলেণ্ড পিগ মিশনৰ সফল ৰূপায়ণৰ বাবে আজি এইদৰে প্ৰশিক্ষণ অনুষ্ঠিত কৰা হৈছে এই প্ৰশিক্ষণত অংশগ্ৰহণ কৰিছে নেডাৰলেণ্ডৰ গাহৰি ফাৰ্ম মেনেজাৰ মাৰ্টিন ষ্টেনাৰ্টে বড়োলেণ্ডত বিটিআৰ চৰকাৰৰ দ্বাৰা পিগ মিশন চলি থকা বুলি মন্তব্য কৰি পশুপালন বিভাগৰ কাৰ্যবাহী সদস্য ৰাকেশ ব্ৰহ্মই এই পিগ মিশনৰ দ্বাৰা সফল হ'ব বুলি আশা প্ৰকাশ কৰিছে হাউলীৰ ৰাস মহোৎসৱৰ অভিলাষী লটাৰী খেলৰ টিকট বিক্ৰীত ব্যাপক অনিয়ম হৈছে টিকটৰ কৃত্ৰিম নাটনিৰ সৃষ্টি কৰি ব্লেকত বিক্ৰী কৰা হৈছে হাউলীৰ ৰাস মহোৎসৱৰ লটাৰী টিকট 100 টকীয়া টিকট 450 টকা লৈছে টিকট ব্লেকাৰ চক্ৰৰ বিৰুদ্ধে হাউলী আৰক্ষীয়ে অভিযান চলাইছে অভিযানত গ্ৰেপ্তাৰ কৰা হৈছে 8 জনকৈ ব্লেকাৰক ধৃত ৰন্তু ৰমুল হৰ্ষজিৎ নৱজিৎ মৃন্ময় অমূল্য সীমান্ত আৰু চন্দন ধৃত ব্লেকাৰ 8টাৰ পৰা আৰক্ষীয়ে জব্দ কৰিছে 25টাকৈ টিকটযুক্ত 24খন বহী 600টা টিকট আৰু অতিৰিক্ত 15টা টিকট যি সময়ত 100 টকীয়া এটা লটাৰী টিকট ক্ৰয় কৰিবলৈ সকলোকে বন্ধাপৰ দিছে তেনে সময়ত এওঁলোকে এই ঘটনা সংঘটিত কৰিছে উত্তৰ পূৰ্বাঞ্চল সীমান্তৰ ৰেলৱেৰ নতুন নিয়মাৱলী ভাৰতীয় ৰেল যাত্ৰীসকলৰ বাবে এটি আহ্বান কোনো ধৰণৰ জ্বলনশীল সামগ্ৰী গেছ চিলিণ্ডাৰ পেট্ৰল ডিজেল আৰু কেৰাচিন ষ্ট'ভ মেচ বক্স লাইটাৰ ফটকা আদিৰ দৰে সামগ্ৰী এতিয়াৰ পৰা কঢ়িয়াব নোৱাৰিব ৰাজ্যত পুনৰ মৰেল পুলিচিঙৰ ঘটনা গৰু চোৰৰ সন্দেহত এজনক কঠোৰ শাস্তি গছত বান্ধি এজন যুৱকক উত্তম মধ্যম ৰাইজৰ গৰু চোৰৰ সন্দেহত গুলজাৰ হুছেইনক প্ৰহাৰ তেজপুৰৰ চমৰা গুদামত ভয়ংকৰ এই ঘটনাটো ঘটনাক কেন্দ্ৰ কৰি উত্তেজনা মহাভৈৰৱ আৰক্ষী চকী ঘেৰাও কৰিছে একাংশই গুলজাৰ হুছেইন নামৰ এজন যুৱকক গছত বান্ধি এনেকৈ প্ৰহাৰ কৰা হৈছে দিছপুৰ ৰাজচক্ৰ কাৰ্যালয়ত ভূমি কেলেংকাৰীৰ তদন্ত অব্যাহত আছে অভিযুক্ত ডি টি পি অপাৰেটৰ ধ্ৰুৱজ্যোতি বৰ্মনক আৰক্ষীৰ জিম্মালৈ প্ৰেৰণ কৰা হৈছে 7 দিনৰ আৰক্ষীৰ জিম্মাত থাকিব ধ্ৰুৱজ্যোতি চক্ৰ বিষয়াৰ আই ডি চুৰি কৰাৰ অভিযোগ ধ্ৰুৱজ্যোতিৰ বিৰুদ্ধে জালিয়াতি কৰিছিল চক্ৰ বিষয়াৰ ডিজিটেল চিল চহী ৱেবছাইটত জালিয়াতি কৰিছিল ধ্ৰুৱজ্যোতি বৰ্মনে দালালৰ সৈতে মিলি মাটিৰ নাম জাৰি কৰিছিল ধ্ৰুৱই মহানগৰীৰ বৰ্ষাপাৰাস্থিত ছাউথ পইণ্ট স্কুলত চাইবাৰ ফেষ্ট আলোচনা চক্ৰ 21 সংখ্যক চাইবাৰ ফেষ্ট আলোচনা চক্ৰত অংশগ্ৰহণ কৰিছে 25খন বিদ্যালয়ৰ 600গৰাকী শিক্ষাৰ্থী ৰাজ্যত পুনৰ ঘোষখোৰ কৰ্মচাৰীক গ্ৰেপ্তাৰ কৰা হৈছে 1 লাখ টকা উৎকোচ লৈ হাতেলতে গ্ৰেপ্তাৰ নৱকুমাৰ শৰ্মা নলবাৰীৰ জোখমাখ নিয়ন্ত্ৰণ কাৰ্যালয়ৰ কৰ্মচাৰী শৰ্মা ধমধমাৰ এটা পেট্ৰল ডিপোৰ জোখমাখৰ বাবদ লৈছিল ঘোষ কাইলৈ আহমেদাবাদত বিশ্বকাপ ক্ৰিকেটৰ ফাইনেল অষ্ট্ৰেলিয়া
অস্ট্রেলিয়া আর ভারতের মাজত হব ফাইনাল ম্যাচ বারো বছরের পিছত বিশ্বকাপ ফাইনাল খেলব ভারতে রোহিত বাহিনীক লো আশাবাদী দেশের কোটি কোটি জনতা করিমগঞ্জের রাতাবাড়িত নিশা ভয়ঙ্কর অগ্নিকাণ্ড নিভিয়া বজারের গাতে লাগি থাকা বঙ্গিরবন্দ গাঁর অজিত শুক্লা নামের লোকগাকীর ঘর ভস্মীভূত হয়েছে পাকঘরের জোর সূত্রপাত ঘটিছে হাজুর মনাহকুচির এটি দেবশিশু চুরি করে আরক্ষীর জালত পড়েছে মহিলা উত্তর বঙ্গাইগাঁওর হোটেল মহামায়ার হাজু আরক্ষী উদ্ধার করেছে অপহৃত শিশুটির সঙ্গে অপহরণকারী মহিলাগুলি শিশুটির জন্মর কিছুদিন পিছতে রাজস্থান বিবাহ হওয়া মাতৃর বিয়োগ ঘটিছিল তারপর হাজুর মনাহকুচির কমার সুবার আইতাকর ঘর আছে শিশুটি মহম্মদ সামিল উত্তর প্রদেশের মুখ্যমন্ত্রীর উপহার অমরোহ জেলার সামির জন্মস্থান নির্মাণ হব স্টেডিয়াম সাহসপুর গাঁত হব অত্যাধুনিক স্টেডিয়াম ইতিমধ্যে সরকারি ভূমি বিচারি প্রশাসনে আরম্ভ করেছে কাম বঙ্গাইগাঁওর গেরুকাবাড়ীত পথ দুর্ঘটনাত কেন্দ্র করে উত্তপ্ত পরিস্থিতি তীব্র বেগে ট্রাকে মহতিয়াই নিলে দুই সাইকেল আরোহীর কেবাখনো দোকান গেরুকাবাড়ীর চকত সাইকেল আরোহীক মহতিয়াই নিয়ার পিছত ট্রাকখনে মহতিয়াই নিলে পথর দাঁতিত থাকা কেবাখনো দোকান ট্রাকর খুন্দাত দুই সাইকেল আরোহীর আহত হয়েছে আটগুলো দোকানী আহতসল বঙ্গাইগাঁওর চিকিৎসালয়ত ভর্তি করা হয়েছে ধুবুরীর গৌরীপুর বলদমারা সতেরো নং রাষ্ট্রীয় ঘাইপথত ভয়ঙ্কর পথ দুর্ঘটনা মালবাহী ট্রাকে মহতিয়াই নিলে বাইক দুর্ঘটনার থিতাতে নিহত হয়েছে এগারী কনমানি দুর্ঘটনায় গুরুতরভাবে আহত এগারী হাসপাতাল ভর্তি দুর্ঘটনা সংঘটিত করিয়ে ট্রাকসহ চালকে পলায়ন করেছে দুর্ঘটনা সংঘটিত করা মালবাহী ট্রাক গাড়িখনের নম্বর হয়েছে এ এস জিরো ওয়ান কে সি থ্রি এইট সেভেন ওয়ান আর মোটরসাইকেলখনের নম্বর হয়েছে এ এস সেভেন্টিন জি টু সেভেন জিরো নাইন শীতকালীন প্রথম যাক বরষুণত বতাহত প্রভাব পেলাইছে ধান খেতি করা কৃষকসল ধান চপর সময় অহা বরষুণজাকর পথারত ধান সমূহ হাওলিছে যার ফলত বহুত ধান নষ্ট হওয়ার উপক্রম হয়েছে যার এটা দুশ্চিন্তাত পড়েছে কৃষক উড়িষ্যাত উপস্থিত হয়েছে ভারতীয় ফুটবল দল কুয়েটর বিরুদ্ধে ফিফার কোয়ালিফাইং ম্যাচত জয়ী হওয়ার পিছতে উড়িষ্যাত উপস্থিত হয়েছে ভারতীয় ফুটবল দলট ভারতীয় ফুটবল দলটক অনুরাগীয় উষ্ম আদরণি জানাইছে একুশ নভেম্বরত কাতারর বিরুদ্ধে ফিফার কোয়ালিফাইং ম্যাচ খেলিব ভারতে ফিফা দুহাজার ছাব্বিশ বিশ্বকাপের কোয়ালিফায়ারের দ্বিতীয় রাউন্ডের প্রথমক্ষণ খেলত কুয়েটক এক শূন্য গোলত পরাস্ত করে টিম ইন্ডিয়া গ্রুপটোত ভারতের সঙ্গে আছে কাতার কুয়েট আর আফগানিস্তান গ্রুপটোর শীর্ষ দুটা দলে উত্তর আমেরিকাত অনুষ্ঠিত হবলীয় দুহাজার ছাব্বিশ সনের ফিফা বিশ্বকাপের তৃতীয় কোয়ালিফাইং রাউন্ডের যোগ্যতা অর্জন করার সৌদি আরবত অনুষ্ঠিত হবলীয় দুহাজার সাতাইশ সনের এ এফ সি এশিয়ান কাপত প্রত্যক্ষ প্রবেশ লাভ করবে মিজোরামের চম্পাইর জোকুয়াংথারা অঞ্চলত ভেথেল শরণার্থী শিবিরত প্রায় পাঁচ হাজার মিয়ানমারী শরণার্থীক আশ্রয় দিয়া হয়েছে আর ইয়ারে এশ সত্তরগী শিশু শেহতীয়াকৈ মিয়ানমার সেনায় দেশখনের সীমান্তবর্তী অঞ্চলত করা বিমান আক্রমণের পিছত ইয়ার ছটা শরণার্থী শিবিরত আশ্রয় লৈছে পাঁচ হাজার মিয়ানমার শরণার্থীয়ে মিয়ানমারত সেনার নির্যাতনের বলি হয়ে বহু লোকে আশ্রয় গ্রহণ করেছে মিজোরামত শরণার্থী হিসাবে রখা হয়েছে মিয়ানমারের লোকসল মিয়ানমারের সীমান্তবর্তী অঞ্চলের শরণার্থী সকল মিজোরামের স্থানীয় লোকসকলেও সহায় করে আসছে বরজুলীক রাজ্যের দ্বিতীয়খন জৈব বৈচিত্র ক্ষেত্ররূপে গড়ব রাজ্য সরকারে রাজ্যিক জৈব বৈচিত্র পরিষদে দুহাজার ষোলো সনের এক ইতিবাচক প্রচেষ্টা গ্রহণ করে আসছে বরজুলীত বিলুপ্তপ্রাপ্ত প্রজাতির এবিধ ধানের সম্ভেদ লাভ করেছে রাজ্যিক জৈব বৈচিত্র পরিষদে রঙাপারা মিছামারী সংযোগী গাভরু দলঙ্গর সমীপত থাকা প্রায় চারি কঠা ভূমিত বনরিয়া ধান তথা অরাইজ রুফি পগন নামের এবিধ দুর্লভ প্রজাতির সন্ধান পাওয়া হয়েছে ধান চপোৱাৰ সময়ত অহা হঠাৎ এজাক নেৰানেপৰা বৰষুণৰ ফলত কৃষকৰ পানীত হাঁহনচৰ অৱস্থা এতিয়া ধান চপোৱাৰ সময়ত কৃষকসকলৰ সপোনৰ পুংগুটিকেইটা ভঁৰালত সোমোৱাৰ সময়ত প্ৰকৃতিৰ অস্বাভাৱিক পৰিৱৰ্তনে কৃষকসকলৰ পানীত হাঁহনচৰা অৱস্থাৰ সৃষ্টি কৰিছে অৰুণাচলত ভয়ংকৰ পথ দুৰ্ঘটনাত থিতাতে চাৰিজনৰ মৃত্যু হৈছে প্ৰকাণ্ড শিল বাগৰি পৰাত মৃত্যু হৈছে চাৰিজনৰ পথত ভূমিস্খলন হোৱাৰ ফলত বাহনৰ ওপৰত বাগৰি পৰিছে প্ৰকাণ্ড শিল দুৰ্ঘটনাত ৱেগনৰ বাহনখনৰ নম্বর হয়েছে এ এস সিক্সটিন জে জিরো এইট সেভেন ওয়ান মৃত লোককেজনের নাম হয়েছে ক্রিস্টোফার হেমব্রম নির্মল হেমব্রম অভিজিৎ হেমব্রম কারাবন্দী আপর সাংসদ সঞ্জয় সিংক পঞ্জাবর অমৃতসর আদালতত হাজির করা হয়েছে শিরোমণি আকালি দলের সাধারণ সম্পাদক বিক্রম সিং মাজেটিয়ায় দাখিল করা মানহানির গোচর সিংক আদালতত হাজির মধ্যপ্রদেশের প্রাক্তন মুখ্যমন্ত্রী তথা কংগ্রেসের সভাপতি কমলনাথের জন্মদিন আজি মধ্যপ্রদেশের ভূপালের বাসগৃহত দলীয় কর্মী আর নেতার সঙ্গে জন্মদিন উদযাপন করলে কমলনাথে সাগরীয় ঘূর্ণি মিধিলির ফলত হঠাৎ সলনি হয়েছে রাজ্যের বতর ফাগুনের পূর্বে ঝুঁলি কুঁয়ারী হয়ে পড়া মহানগরীত সলনি হয়েছে বতর উত্তর পূবত সাগরীয় ঘূর্ণি মিধিলির প্রভাব সাগরীয় ঘূর্ণির ফলত সলনি হয়েছে রাজ্যের বতর বে অব বেঙ্গল সাগর পৃষ্ঠত উৎপত্তি হওয়া মিধিলির ফলত উত্তর পূর্বাঞ্চলত বরষুণের আগজাননি শনিবারলৈ রাজ্যের বিভিন্ন স্থানত জারি করা হয়েছে ইয়েলো এলার্ট আজিও রাজ্যের বিভিন্ন স্থানত মজলীয় বরষুণ হওয়ার দক্ষিণ জেলাসমূহের কিছু ঠাইত ধারাষার বরষুণ হব পাৰে
শীত নামিছে গুৱাহাটী মহানগৰীলৈ। বতৰ বিজ্ঞান কেন্দ্ৰৰ আগজাননীৰ পাছত গুৱাহাটী মহানগৰীত পাতলীয়া বৰষুণ। বৰষুণৰ পাছত শীতৰ প্ৰকোপত পৰিছে গুৱাহাটী মহানগৰীত বাসন্দ। বিগত পাঁচ বছৰত অসমত ৪০টাতকৈ অধিক এনকাউণ্টাৰ হৈছে। গুৱাহাটীৰ বিভিন্ন অভিযোগৰ শুনানি গ্ৰহণ। ৰাষ্ট্ৰীয় মানৱ অধিকাৰ আয়োগৰ ৩.৫৫ লাখ টকাৰ সাহায্য প্ৰদানৰ নিৰ্দেশ আয়োগৰ। তিনিচুকীয়াৰ ফিলবাৰীত নাহৰ পুতুকীৰ সন্ত্ৰাস। চিকৰাজানত নাহৰ পুতুকীৰ আক্ৰমণত এগৰাকী আহতও হৈছে। উত্তৰাখণ্ডৰ চিল্কিয়াৰা টানেলৰ সন্মুখত আবদ্ধ শ্ৰমিকে প্ৰতিবাদ সাব্যস্ত কৰিছে। উদ্ধাৰ অভিযান খৰতকীয়া কৰাৰ দাবীত প্ৰতিবাদ সাব্যস্ত কৰিছে আবদ্ধ শ্ৰমিকৰ পৰিয়ালে। ৩১ নং ৰাষ্ট্ৰীয় ঘাইপথত পুনৰ চাঞ্চল্যকৰ ডকাইতে 4-5 জনীয়া দুৰ্বৃত্তৰ দলে আক্ৰমণ কৰি ৰাজপথৰ কাষত পেলাই থৈ গৈছে দৰঙৰ এজন লোকক। লোকজনৰ ৭০,০০০ টকাসহ গাড়ী লৈ উধাও হৈছে ডকাইতৰ দলটো। মেৰাপানীত থানা চৌহদত উত্তপ্ত পৰিস্থিতি। এগৰাকী অষ্টম শ্ৰেণীৰ ছাত্ৰীক এটা বিবাহিত দম্পতে ধৰ্ষণ কৰাৰ অভিযোগত উত্তাল প্ৰতিবাদ ৰাইজৰ। মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাৰ হুংকাৰৰ পাছতে আটক হৈছে আন্দোলনকাৰী। শ্বহীদ মুকুন্দ কাকতীয় অসামৰিক চিকিৎসালয় সুৰক্ষা সমিতিৰ নেতা জিতেন্দ্ৰ কুমাৰ জৈনক আটক কৰিছে নলবাৰী আৰক্ষীয়ে। আৰু মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ তিৰ্যক মন্তব্যৰ বিৰুদ্ধে ন্যায়ালয়ৰ দ্বাৰস্থ হ'ব AIUDF। গুৱাহাটী উচ্চ ন্যায়ালয়ত মুখ্যমন্ত্ৰীৰ বিৰুদ্ধে মানহানিৰ গোচৰ AIUDFৰ। আৰু ইয়াৰে সৈতে সামৰিছোঁ দ্ৰুত সংবাদ। নমস্কাৰ।